guys, welcome back to my YouTube channel. Ki khabar hokole bhale ase saga aji bahut dinor murot mane bahut dine hoi gol apnalokor sorle aha nai bikhek video banabo par nai personal kamot alop busy asilu so apnalokor sorle aha nai aru recipe dibo par nai তো এইমাত্র মই হুই উঠিছো আৰু মই আহিছো ইয়া মোৰ ৰুমৰ কাখৰ পঠাখনলে আপোনালোকে সকলোকে চিনি পাইছে আৰু মই মানে কেলে আহিছো আজি আপোনাৰ এমামানৰ আগত যে মই আপোনাৰ উঠিলং দেই লাই হাকৰ খেতি কৰিছিলো আৰু ধনিয়া হিছিলো তাকে বুলু কিমান ধনিয়াক ডাঙৰ হৈছে আপোনালোকক মই দেখাই দিওঁ বুলি তো গাইস আখা কৰো সকলোৱে ভালে আছে সকলোকে আৰু বহুত দিনৰ মূৰত মোৰ চেনেলটোত মোক লগ পাই ভাল পাব বুলি আশা কৰিছোঁ তো আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব গৈ আছে প্ৰথমে মই আপোনালোকক মোৰ চব্জি খেতিখিনি দেখাই লওঁ আহকচোন চাওঁ আমি তো গাইজ এয়া চাওক আজি কেইদিনমান আগতে মই আপোনালোকক ভিডিঅ' এটা আপলোড কৰিছিলোঁ ভিডিঅ'টো ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে মই কেনেকৈ খেতি কৰিছিলোঁ আৰু মই আপোনালোকক বিশ্বাস দিছিলোঁ যে মোৰ বিশ্বাস লাইশাকখিনি বৰ ধুনীয়া হ'ব বুলি পাছত আৰু এইফালে লাইশাক আনি ৰোৱা নহ'ল এইখিনিহে আপোনাৰ যিকেইজোপা ৰুইছিলোঁ মই ছজোপামান লাইশাক ৰুইছিলোঁ আৰু কি ধুনীয়া হৈ গৈছে ধৰিব পাৰিছেনে আপোনালোকে আৰু এয়া চাওক মই যিটো ধনিয়া সিঁচি দিছিলোঁ ধনিয়াখিনি কি ধুনীয়াকৈ গজিছে দুপাত তিনিপাত হৈছে আৰু একেবাৰে খাব জোখৰ হোৱা নাই আৰু খাওঁ বুলি ক'লে খাব পাৰি আৰু বাট মানে আৰু অকণ ডাঙৰ হোৱাকৈ মই ৱেইট কৰিছোঁ এইফালে তলত ধনিয়াখিনি আছে লাইশাক পূৰা একেবাৰে ছিঙিব পৰা হৈ আছে দেখিছেনে পাঁচপাত ছপাত বেছিয়ে হৈ গৈছে অলপ ছিঙি মেলি মুকলি কৰি দিব লাগিব তেতিয়া আমাৰ ধনিয়াখিনি ডাঙৰ হ'বলৈ আৰু বেছি ইজি হ'ব চ' গাইজ মোৰ চব্জি খেতিটো কেনেকুৱা হ'ল আপোনালোকে কমেণ্ট কৰি জনাব আৰু মোৰ কষ্টৰ ফল দেখি মোৰ নিজকে বহুত বেছি ভাল লাগিছে যিহেতু মই কাম কৰি বহুত ভাল আৰু মানে গাইজ আপোনালোকক মই এই চব্জি খেতি ভিডিঅ'টো দেখুৱা মেইন কাৰণটো হৈছিলে কাৰণটোনো কি ক'ম আৰু আপোনালোকক কৈছিলোঁ তেতিয়া মই যে আমি আমাৰ মানে কি হয় বাৰী নাথাকিলেও এনেদৰে মাছৰ কাৰ্টুনত খেতি কৰিব পাৰোঁ তো গাইজ এতিয়া শুই উঠিছোঁ ব্ৰাছ শ্ৰাছ অলপ কৰোঁগৈ গাটো ধুই লওঁগৈ গা ধুই মেলি ঐ বেটা কি চিঙিছ নিচিঙিব চিঙিবা হোৱা নাই জোতাযোৰ ঠিক কৰি থোৱাচোন তাৰপিছত আমি এতিয়া গা ধুওঁ মই গা ধুওঁগৈ গা ধুই মেলি ওলাই লওঁ মানে আৰু কৰ্মস্থলীলৈ গা ধুই মেলি ডিউটিলৈ ওলাওঁ তাৰপিছতে আপোনালোকক ভিডিঅ'টো দেখাই আছোঁ যিহেতু মই আজি আপোনালোকক থাম্বনেইলটো দেখি গম পাইছেই চাগে আপোনালোকে আজি মই কিছুমান ইম্পৰ্টেণ্ট টপিক আপোনালোকৰ ওচৰত আলোচনা কৰিম আৰু চ' বেছি আগবঢ়াই নিদিওঁ ইণ্টাৰেষ্টিং হ'ব লাগিব ন আপোনালোকক মুখত কৈ দিয়াতকৈ দেখাই দিলে বেছি ইণ্টাৰেষ্ট হ'ব তো গাইজ এতিয়া যাওঁ মই গা চা ধুই ফ্ৰেছ হৈ লওঁ লগ পাই আছোঁ ভিডিঅ'টো স্কিপ নকৰি মোৰ লগত আগলৈ গৈ থাকিব লেটছ গ' তো গাইজ গা চা ধুই ৰেডি চাহকাপ হাতত ল'লোঁ আৰু এতিয়া আমাৰ এইফালে কি কি বিন আলু আৰু উৰহি ভাজি এইফালে হ'ল আমাৰ সৰু সৰু পুৰি এতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ আৰু গাইজ গাইজ আজি আমাৰ ব্ৰেকফাষ্টটো দেখিলে ৰাতিপুৱা সময় বৰ বেছি লাগি থাকিবলৈ টাইম নোহোৱা নিচিনা হয় এতিয়া ভালদৰে খাই লওঁ আৰু আগলৈ কি কি কৰি আছোঁ আপোনালোকক দেখাই থাকিম আৰু আমাৰ ইম্পৰ্টেণ্ট কথাবোৰো ডিছকাছ কৰিব আছে চ' ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে চাই থাকিব তো গাইজ ফাইনেলি খাই বৈ ওলাই মেলি ৰেডি এতিয়া যাওঁ ডিউটিলৈ বলকচোন আপোনালোকে মোৰ লগত গৈ থাকক গাইজ বেগ চেগ লৈ ফাইনেলি ওলাই গৈ আছোঁ ডিউটিলৈ যাওঁ আজি অলপ মোৰ দেৰিয়ে হৈ গ'ল তো আমি গৈ আছোঁ এতিয়া মই গৈ আছোঁ মোৰ বসন্তীখনৰ ওচৰলৈ আৰু মই এইখন বসন্তী লৈয়ে ডিউটিলৈ যাওঁ তো গাইজ লেটছ গ' তো স্কুটি ষ্টাৰ্ট দিলোঁ এতিয়া ওলাই যাওঁ ৰাতিপুৱাটো কিমান বিজি হৈ যাওঁ শুই উঠিবৰ পৰা তাকে আপোনালোকক অকণমান শ্বেয়াৰ কৰোঁ বুলি ভিডিঅ'টো অলপ দীঘলীয়া হৈছে আপোনালোকে আমনি নাপাব আৰু বলকচোন যাওঁ আমি আগলৈ গৈ থাকোঁ কি কি কৰোঁ ক'ত যাওঁ মানে ডিউটিলৈকে যাওঁ কি কি কৰোঁ আপোনালোকেও চাই থাকিব Thank you.
জাস্ট ডিউটি পৰা আহিলোঁ, আহি মেলি ফ্ৰেছ হৈ ললোঁ, কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ আৰু এতিয়া খানা বনি আছে। একদম মোৰ ফেভৰেট কচু, পাট কচু, ঔটেঙা আৰু গাহৰি বনি আছে আৰু সেইটো ৰেচিপি মই আপোনালোকক দিছোঁ। মই ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে, আপোনালোকে চাই ল'ব পাৰে। গাইজ, আজি মই আপোনালোকক এটা ইম্পৰ্টেণ্ট টপিক ডিছকাছ কৰিম বুলি ভিডিঅ'টো আৰম্ভণিতে কৈছিলোঁ। চ' একচুৱেলি আমি এজনী ছোৱালী হিচাপে ট্ৰেভেলিং টাইমত আমাৰ হাতত কি কি থাকিব লাগে, মানে আমাৰ পাৰ্চত এনেই ইম্পৰ্টেণ্ট দুটামান বস্তু কি কি থাকিব লাগে, হয়তো এইটো বিষয়ে বেলেগ কোনোবা ভিডিঅ' বনাইছে যদিও নাজানো, আৰু হয়তো মোৰ লগত অলপ ছেম হ'বও পাৰে নহ'বও পাৰে, বাট মই কাৰো ভিডিঅ' নাই চোৱা। তথাপিও মোৰ ফালৰ পৰা মই আপোনালোকক এজনী ছোৱালী হিচাপে, এগৰাকী মাইকী মানুহ হিচাপে, আমি ছেফটিজনত মানে আমাৰ পাৰ্চটো কি কি লৈ ফুৰিব লাগে সেইটোৰ বিষয়ে আপোনালোকক অকণমান আলোচনা কৰোঁ বুলি আহিছোঁ মই। তো গাইজ, আমি চাওঁ বলকচোন মোৰ পাৰ্চটোতো মই কি কি লৈ ফুৰোঁ মোৰ ট্ৰেভেলিং টাইমত, আৰু আপোনালোকৰ মানে কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয়, কোনটো বস্তু কিয় লাগে আমাক, সেইখিনি সকলোবোৰ আপোনালোকক ক'ম। বলক আমি চাওঁ কিনো আছে মোৰ পাৰ্চটো। তো গাইজ, আমি এতিয়া বেগটো খুলিবলৈ আৰম্ভ কৰোঁ আৰু আপোনালোকে ইচ্ছা কৰিলে ইয়াতকৈ ডাঙৰ চাইজৰ বেগো ল'ব পাৰে, বাট মোৰ কাৰণে এইটো বেগেই যথেষ্ট হৈ যায়গৈ। আৰু ইয়াতে কি কি আছে মই আপোনালোকক এপদ এপদকৈ উলিয়াই দেখুৱাম, আৰু আমি আমাৰ মানে কিহৰ কাৰণে দৰকাৰ হ'ব পাৰে তাকে আপোনালোকক মই আলোচনা কৰিম। চ' গাইজ, প্ৰথমে লৈছোঁ আমি চাওক, এইটো হ'ল আমাৰ যোনটো পেইন কিলাৰ স্প্ৰে হয়, বিষৰ স্প্ৰে হয়। এইটো আমাৰ জাৰ্ণিঙৰ টাইমত হয়তো আমি ক'ৰবাত অলপ খুন্দা খালে, দুখ পালে, মানে আমাৰ পটককৈ সেইটো সময়তনো আমি ক'ত বিচাৰিম, কাক বিচাৰিম, চ' আমাক দৰকাৰ হয়। আৰু ছোৱালী হিচাপে, এগৰাকী মহিলা হিচাপে আমাৰ এইটো বিশেষ দৰকাৰ হয়, কাৰণ আজিকালি যুগত মানুহৰ কথাটো ক'ব নোৱাৰি কোন সময়ত কি কৰি দিব আপোনাক, হয়তো আপুনি তেনেকুৱা বিপদত পৰিলে এইটোৰ সহায় বহুতখিনি সহায় পাব, এইটোৰ দ্বাৰাই আপুনি বহুতখিনি মানে নিজৰ ছেফটি ল'ব পাৰে। চ' আমাৰ এইটো এক নম্বৰ গ'ল। আৰু নেক্সট আছে এইটো চাওক, হেণ্ড চেনিটাইজাৰ। যিহেতু আমি জাৰ্ণিঙত ট্ৰেভেলিং কৰোঁতে আমিতো ক'তনো হাত ধুবলৈ ইমান এভেলেবল পানী বা এভেলেবল জেগাও নাপাম, কিবা এটা খাবলৈ মেলিবলৈ হ'লে মানে পটককৈ আমাৰ হাতখন ধুবলৈতো আমাৰ ক'তো ব্যৱস্থা তেনেকুৱা নাপাওঁ আমি। চ' আমি এইটো হেণ্ড চেনিটাইজাৰটো ৰাখিবই লাগে আমাৰ বেগত। আৰু এইখন হৈছে মোৰ হেংকি। হেংকিটো বাৰু আপোনালোকে পকেটত ৰাখে, বেগত ৰাখে, তাৰ কোনো কথা নাই। আৰু গাইজ, এয়া হৈছে ORS, ORSৰ পেকেট হয়, এইটো ORS পাউডাৰ হয়, আপোনালোকে ধৰিব পাৰিছে নিশ্চয়। ORS কিহৰ কাৰণে আমাক দৰকাৰ গাইজ, কাৰণ আমাৰ জাৰ্ণিং কৰিলে মানে বহুত ভাগৰুৱা ভাগৰুৱা অনুভৱ লাগে, উইকনেছ ফিল হয় আৰু এনেই ডিহাইড্ৰেশ্যন টাইপ অকণমান ফিল হয়, যে হ'বই চবৰে সেইবুলি নহয়, কিছুমান মানুহৰ হয়, যেনেদৰে মোৰ হয়, মই বহুত বেছি দূৰলৈ জাৰ্ণিং কৰিব নোৱাৰোঁ, মোৰ অলপ প্ৰব্লেম হয়। চ' মই ORSৰ পেকেটটো বেগতে ভৰাই লৈ ফুৰোঁ, আপোনালোকে এনেদৰে পেকেট এটা ভৰাই ল'ব। আৰু যিহেতু আমাৰ হাততো পানী বটল থাকেই, এবটল পানীত আমি এইখিনি এপেকেট মিক্স কৰি অলপ অলপকৈ খাই থাকিলে আমাৰ এনাৰ্জিটো আহিব। চ' আমি ORSৰ পেকেট এটা, মোৰ হাতত দুটা আছে বাৰু, আপোনালোকে এটাও ল'ব পাৰে। আৰু গাছ, এয়া হ'ল মোৰ ব্লুটুথ ইয়েৰবাড, আৰু মানে এইটো পেইনডালটো আমাৰ দৰকাৰ হয়েই বিশেষকৈ। আৰু আছে এইটো পাৰ্চটো, পাৰ্চটোত পইচা চইচা আছে আৰু আৰু আপোনাৰ আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা কওঁ, পাৰ্চত আপোনালোকে অৰিজিনেল ডকুমেণ্ট কেতিয়াও নাৰাখিব, অৰিজিনেল ডকুমেণ্টখিনি সদায় আমাৰ যোনটো কাপোৰৰ বেগ থাকে, কাপোৰৰ বেগটোতো লক্ষ্য কৰিয়ে থাকিব আপোনালোকে। হয়তো মই যোনটো আপোনালোকক এডভাইচ দিছোঁ, যদি ভুল হয় আপোনালোকে কমেণ্ট কৰি জনাব। বিশেষকৈ আপোনাৰ মই যিটো কৰোঁ, মই পইচা যদি কেছ বেছিকৈ থাকে তেন্তে মই এনেকৈ জিন্সৰ পকেটত বা আপোনাৰ কাপোৰৰ ভাজত মানে ভৰাই মানে কাপোৰৰ বেগটোত ৰাখোঁ প্ৰায়, মানে আমাৰ খালি মনত ৰাখিব লাগিব আৰু, বেগটো যদি আমি পাহৰি যাওঁ তেতিয়াতো চেচেই আৰু। চ' মানে কি হয়, আমাৰ বিশেষকৈ আপোনাৰ জাৰ্ণিঙত এনেই মানে আপোনাৰ এনেকৈ পাৰ্চ চাৰ্চ চুৰি কৰা হয় বা আপোনাৰ হেৰাই যায়, কেতিয়াবা বেগ চেগ হেৰি হয়, চ' আমাৰ অৰিজিনেল ডকুমেণ্টখিনি যদি আমি লৈ ফুৰোঁ তেতিয়াহ'লে মানে কি হয় আপোনাৰ, আমাৰ বহুত প্ৰব্লেম হ'ব পাৰে। চ' আমি অৰিজিনেল ডকুমেণ্ট লৈ ফুৰিব নালাগে, যোনখিনি আজিকালিতো আপোনাৰ বহুত ছিষ্টেম আছে, ধৰক আমাৰ আধাৰ কাৰ্ডখনেই হওক বা আই কাৰ্ডখনেই হওক, আমি মানে প্ৰিণ্ট কৰি একদম অৰিজিনেলৰ দৰে উলিয়াব পাৰোঁ, ঠিক তেনেদৰে আপোনালোকে লৈ ফুৰিব। আৰু এইটো পাৰ্চ হ'ল। আৰু আছে বিশেষকৈ আমাৰ মহিলাসকলৰ কাৰণে ষ্টেপ ফ্ৰী, যদি আপোনাৰ মেন্সৰ ডেট আহি আছে, ওচৰ চাপি আছে, তো আমাৰ ষ্টেপ ফ্ৰীটোতো আমি ইজিলি ক'তো নাপাওঁ, জাৰ্ণিঙৰ টাইমত বহুত প্ৰব্লেম হৈ যাব। চ' আমি এইটো বস্তু ৰাখিবই লাগে, একদম বিশেষকৈ এইটো ৰাখিবই লাগে। আৰু যদি আপুনি মেন্স হোৱা টাইমত জাৰ্ণিং কৰিছে তেন্তে আপুনি লগতে, মই এতিয়া ৰখা নাই, আপোনালোকে লগতে এটা কলা কেৰি বেগ ৰাখিব, যাতে আমি প্ৰেডটো চেঞ্জ কৰি কেৰি বেগত ভৰাই পেলাই দিব পাৰোঁ। চ' সেইটো বস্তু ৰাখিব লাগে আমি।
আৰু এইখন হৈছে আপোনাৰ মাস্ক। মাস্কখন আমাৰ অকল কৰোনা সিজনত বুলিয়ে নহয়, আমাৰ ধূলি পৰা বহুত মানে এলাৰ্জি টাইপ হয়, এলাৰ্জিৰ কাৰণে আমি মাস্ক ব্যৱহাৰ কৰিবই লাগে। আৰু ঠাণ্ডা দিনতো মাস্কখন ব্যৱহাৰ কৰিলে আপোনাৰ বহুতখিনি ছেফটি হয়। বহুত বস্তু মই লৈ নাই ফুৰা, খুব কম বস্তু হয় বাট ইম্পৰ্টেণ্ট হয়, আপোনালোকে গম পাবই। আৰু এইখন হৈছে চিজাৰ। চিজাৰখনো মই এইটো কাৰণে লৈ ফুৰিছোঁ, ঠিক মানে আমাৰ নিজৰ ছেফটিৰ কাৰণে। আমিতো ছোৱালী মানুহ হয়, আমাৰ হাততো একো নাথাকে ন, আমি ছেফটিৰ কাৰণে কোনোবাই যদি আমাক কিবা কৰিব বিচাৰে বা হেৰি কৰিব বিচাৰে তো এইকোনোৰ পৰা যিমানখিনি পাৰোঁ আমি সিমানখিনি ছেফটি মানে নিজকে ল'ব পাৰোঁ আৰু। চ' এখন সৰু চিজাৰ বেগত থাকিব লাগে, চিজাৰ থকাটো কিবা ক্ৰাইম হ'ব নালাগে, এইটোৰ পৰানো আমি কি ক্ৰাইম কৰিম, জাষ্ট মানে ওৱান ছেফটি আৰু। এখন চিজাৰ আৰু আমি এতিয়া সৰু পাৰ্টটো খুলিছোঁ, ইয়াতে কি কি আছে আপোনালোকক দেখাই আছোঁ মই। এইটো বাৰু মোৰ ইয়েৰবাডৰ ব্লুটুথ ইয়েৰবাডৰ হেৰি হয়, সেইটো ইম্পৰ্টেণ্ট নহয়। আৰু ইয়াত চাওক আমি লৈছোঁ এইটো আপোনাৰ বামটো, যোনটো আমাৰ বহুত বেছি হেডেক হয় বা মানে জাৰ্ণিঙৰ টাইমততো বহুত প্ৰব্লেম ক্ৰিয়েট হৈ যায় ন, বহুত বহুত প্ৰব্লেমৰ আমি মানে মুখামুখি হ'বলগীয়া হয়। চ' মানে এইটো বামটো প্ৰায় থাকিবই লাগে আৰু। আপোনাৰ অলপ মাথা বিষাইছে, হেৰি লাগিছে, নাক চাক বেয়া লাগিছে, সোপা মাৰি ধৰিছে, তো মানে আপুনি মানে এইটো বামটো লগাই মেলি যদি অলপ টাইম ৰেষ্ট লয় তেতিয়াহ'লে ভাল লাগে। এটা বাম আছে, আৰু আছে এইটো হ'ল আমাৰ প্ৰভাইডেণ্ট, এইটো হ'ল প্ৰভাইডেণ্ট অইণ্টমেণ্ট, যোনটো আমাৰ কাটা চিঙা ঘাঁহ দুখ পালে আমি যিটো ব্যৱহাৰ কৰোঁ সেইটো বস্তু মানে একচুৱেলি ৰাখিবই লাগে। কাৰণ আপুনি ক'ৰবাত পটককৈ খুন্দা খালে বা আপোনাৰ কিবা এটা লাগি গ'ল, তেজ ওলাই গ'ল, তো তেতিয়া মানে আপুনি ঘপককৈ এতিয়া কি কৰিব আপুনি। বিশেষকৈ আমি পাৰিলে মানে সৰু এটা ফুল বেণ্ডেজো লৈ ফুৰিব লাগে, বাট মোৰ লগত এভেইলেবল নাই বা মই লৈ নুফুৰোঁ, কাৰণ এইটোৱে বহুত কাম কৰে আমাৰ বহুত। কাৰণ সেইটো সময়ত হয়তো আপুনি ইমানখিনি বেণ্ডেজ চেণ্ডেজ কৰিবলৈ কাৰণে আপোনাৰ টাইম নহ'ব পাৰে। চ' আমি তেজ ওলোৱা জেগাডোখৰ ভালকৈ মানে হেৰি কৰি আৰু ক্লিন কৰি কটন, আপোনালোকে ইচ্ছা কৰিলে সৰু এটা এনেকুৱা এনেকুৱা এটা সৰু মানে টেমাতে কটনো লৈ ফুৰিব পাৰে। তো কটনৰ পৰা আমি ওৱানখিনি চাফ কৰি মেলি এইটো চাফা কৰি কিনি এইটো আমি এপ্লাই কৰিব পাৰোঁ, এইটো বহুত কাম কৰে। চ' এইটো আপোনালোকে প্ৰভাইডেণ্ট অইণ্টমেণ্টটো লৈ ফুৰিব লাগে লগতে বেগত। আৰু আছে এয়া গাছ, এয়া হ'ল নেজেল ড্ৰপ। নৰ্মেলি আপোনাৰ যদি চাইনাছাইটিছৰ প্ৰব্লেম আছে বা আপোনাৰ নাক সোপা মাৰি ধৰে, আৰু এতিয়াতো আমাৰ বিশেষকৈ ঠাণ্ডা দিনততো আপোনাৰ জাৰ্ণিং কৰিলে অকণমান যদি গাত নিয়ৰ পৰে তো আমাৰ নাক বন্ধ হৈয়ে যায়, তো উশাহ নিশাহ নবলৈ আপোনাৰ কষ্ট হ'ব পাৰে। চ' আমি নেজেল ড্ৰপ এটা ৰাখিব লাগে বা আপোনাক কোনোবা ডক্টৰে প্ৰেছক্ৰাইব কৰা সেইটো হ'লেও হ'ব, যে এইটোৱে ৰাখিব লাগে বুলি কোনো কথা নাই। নেজেল ড্ৰপ এটা ৰাখিছোঁ মই, আপোনালোকে এনেদৰে ৰাখিব পাৰে, চৰ্দিৰ দিনত আমাক খুবেই দৰকাৰ। আৰু গাইজ এয়া আছে ছেফটি পিন দুটা, ছেফটি পিন দুটাও আপোনালোকে ৰাখিব, কাৰণ আমাৰ কেতিয়া ক'ত কি হৈ যায় ক'ব নোৱাৰি। চ' আমাৰ ঘপককৈ ক'ৰবাত লাগি কাপোৰেই অকণমান ফাটিলে তো আপুনিতো এতিয়া কি কৰিব, গাড়ীততো আপুনি চেঞ্জ কৰিব নোৱাৰে। চ' আপুনি পটককৈ পিনটো তেনেদৰে পিনটো ব্যৱহাৰ কৰিয়ে কাপোৰত মাৰি কিনি আপুনি য'লৈকে যাব বিচাৰিছে তাত গৈ চেঞ্জ কৰিব পৰাকৈ আমি মানে ছেফটি পিনটো লৈ ফুৰিব লাগে। আৰু গাইজ এয়া হৈছে প্যারাসিটামল টেবলেট 500 mg। আমি বহুতসকল লোকে ভাবে যে প্যারাসিটামল আমি অকল জ্বৰ হ'লে খাওঁ, বাট সেইটো কথা নহয়, আপোনালোকে জানেনে নাজানে নাজানো বাৰু, প্যারাসিটামলে আমাৰ বিষৰ কাম কৰে। আপোনাৰ বহুত বেছি মূৰ বিষায়, হেডেক মানে বহুত হেডেক হয় জাৰ্ণিঙত, মানে অসহ্য লাগিছে আৰু আপোনাৰ কেতিয়াবা মানে গাভৰু বিষায়, তেতিয়াতো আপুনি পেইন কিলাৰ। আৰু এটা কথা তাতে কৈ যাওঁ গাইজ, আমি পেইন কিলাৰ বেছি ব্যৱহাৰ কৰাটো আমাৰ স্বাস্থ্যৰ কাৰণে একদম ভাল নহয়, সেইটো আপোনালোকে প্ৰায় সকলোকে জানে চাগে। চ' আমি এটা প্যারাসিটামল টেবলেট ল'ব পাৰোঁ, গাড়ীতে খাই দিব পাৰোঁ, তেতিয়া আপোনাৰ অলপ ৰিলিফ লাগিব। আৰু গাইজ এয়া হৈছে লিভ'চিট্ৰিজিন টেবলেট, আৰু এইটোৱে আপোনাৰ দুটা কাম কৰে আপোনালোকে জানেনে। এইটো টেবলেটে আমাৰ যিটো আমাৰ চৰ্দি হয় ন, চৰ্দিটো আমাৰ এলাৰ্জিৰ কাৰণে হয়, যেতিয়া আমি ধূলি চুলি খাওঁ বা বহুত বেছি ঠাণ্ডা হ'লে আমাৰ চৰ্দি হয়, আমাৰ চিট্ৰিজিন টেবলেটটোৱে আমাৰ চৰ্দিৰ কাৰণে কাম কৰে। আৰু এটা কাম কৰে, কি কৰে আপোনাৰ এলাৰ্জি মানে এলাৰ্জি, চৰ্দিটোতো আমাৰ এলাৰ্জিৰ কাৰণে হয় ন, এলাৰ্জিক ৰিয়েকশ্যন ঘপককৈ আপোনাৰ কিবা আপুনি মানে নাখাবলগীয়া এটা খাই পালে বা আপোনাৰ কিবা এটা খাই মেলি ঘপককৈ ৰিয়েকশ্যন হৈ গ'ল, এলাৰ্জিক ৰিয়েকশ্যন হৈ গ'ল, এমাৰ্জেঞ্চি টাইমত আপুনি ক'ত কি বিচাৰি পাব। চ' মানে এইটো বস্তু, এইটো টেবলেটটো আমি লৈ ফুৰিব লাগে, এইটোৱে দুটা কাম কৰে। চ' আপুনি ইয়াৰে এটা খাই দিব পাৰে। আৰু যদি আপোনালোকে এইটো টেবলেট ঘৰত ব্যৱহাৰ কৰে ছাপ'জ এলাৰ্জিৰ কাৰণে চৰ্দিৰ কাৰণে, তেন্তে বিশেষকৈ আপোনালোকে ৰাতি শোৱাৰ আগত ল'ব। দিনত খোৱাটো এনেই অলপ মানে আপোনাৰ ভাগৰুৱা ভাগৰুৱা লাগে, টোপনি টোপনি লাগে দিনত খালে, তথাপিও আমি জাৰ্ণিং কৰা টাইমতো এমাৰ্জেঞ্চি টাইমত ব্যৱহাৰ কৰিব পাৰোঁ। আৰু গাইজ এইটো হৈছে আমাৰ একদম মষ্ট ইম্পৰ্টেণ্ট টেবলেট, আৰু অনডেনষ্ট্ৰন, যোনটো আপোনাৰ ইয়াৰ এভমিনো থাকে আৰু কিবা বেলেগ বেলেগ থাকে মানে আমাৰ বমিৰ কাৰণে, এইটো টেবলেট আমাৰ ৰাখিবই লাগে। আৰু যিসকল লোকে গাড়ীত উঠাৰ লগে লগে বমি হয় বা মূৰ ঘূৰণি হয়
তেওঁলোককতো খুবেই দরকার মোর বাৰো বিখেককে টেনে কই বমি সমি ন হয় তথাপিও মই ইমার্জেন্সি টাইমৰ কাৰণে মোৰ পার্সত মই ৰাখি দিওঁ এটো অনডেনষ্টন বা এভমিন আপোনালোকে লব পাৰে এটো টেবলেট আৰু আমাৰ এই তিনিটা টেবলেট বিখেককে প্ৰয়োজন হয় আৰু আমাৰ ৰাখিব লাগে হেখতে এতিয়া আছে এয়া হল এলোভেরা ক্যাপসুল এস্টিসৰ হয় আৰু এটো গেছৰ কাৰণে খুবেই ভাল হয় অকল গেছৰ কাৰণে নহয় আপোনাৰ এলোভেরা ক্যাপসুল আমাৰ বহুত ধৰণতে এটো মানে বহুত ক্ষেত্রতে আমার এইটো হেলথৰ কাৰণে বহুত ভাল হয় আৰু আপোনালোকে তো জানেই আমাৰ এলোভেরা স্কিনৰ কাৰণে হেয়াৰৰ কাৰণে নেইল মানে সকলোবোৰ আমাৰ স্বাস্থ্যৰ কাৰণে ভাল হয় সো এইটো মই গেছৰ কাৰণে এটোৱেই ইউজ কৰোঁ গেষ্টাইটিছ যেনে আমাৰ জার্নিং কৰিলে আমি মাছ খাওঁ মাংস খাওঁ বা কিবা ৰুটি খাওঁ ডিনাৰটোতো কৰিবই লাগিব ৰাতি জার্নিং কৰিলে বা দিনত কৰিলেতো লাঞ্চটো কৰিবই লাগিব সো আমাৰ মানে কিবা মানে খোৱাৰ পাছত যদি আমি জার্নিংত বহি দিওঁ প্ৰায়ভাগ লোকৰ মানে আপোনাৰ গেছৰ প্ৰবলেমটো হয় গেষ্টাইটিছৰ সো মই এয়া লৈছোঁ ভেষ্টিছৰ এলোভেরা ক্যাপসুল আপোনালোকে ইয়াৰ বদলি পেণ্টোপ্ৰাজল ল'ব পাৰে ৰবিপ্ৰাজল ল'ব পাৰে গেছৰ বাবে আমাৰ আৰু আপোনাৰ এচিলক আছে তেনেদৰে বহুত আছে টেবলেট গেছৰ কাৰণে তো আপোনালোকে সেইটো ব্যৱহাৰ কৰিব পাৰে বাট মই এইটো ব্যৱহাৰ কৰোঁ আৰু এটা কথা গাইজ আপোনালোকৰ যদি মানে ইমাৰ্জেঞ্চি কিবা আপোনালোকে মানে ডেইলি বেসিসত আপনাদের কিবা টেবলেট খাই আছে তো মানে এদিন নাখালে নহবই খায়ে সদায় তেনকা ধরনের কিবা থাকিলে লৈ লব বা আৰু আপোনালোকৰ কিবা যদি প্রয়োজন বস্তু ইয়াতে থাকি গৈছে তেতিয়া হলে আপোনালোকে লৈ লব হেবুরু মোৰ বেগত আজিলে ইমানে আছিলে আপোনালোকক মই শেয়ার কৰিলোঁ এইটো কাৰণে কাৰণ আমি এজনী ছোৱালী হিচাপে নিজৰ সেফটিটো এগৰাকী মহিলা হিচাপে নিজৰ সেফটিৰ বাবে আমি কিছুমান বস্তু পার্সত লৈ ফুৰিব লাগে ক্রিম পাউডাৰ পারফিউম এইবোৰতো আমাৰ কাপোৰৰ বেগতো গুচি যাব পাৰে হেবুর আমাৰ পার্সত লোৱাটো প্ৰয়োজন বুলি মই নাভাবোঁ আপোনালোকৰ যদি ভিডিঅ'টো কিবা বেয়া পাইছে বা মই কিবা ভুল কথা কৈছোঁ তেন্তে মোক কমেণ্ট কৰি জনাব আৰু যদি ভুল কৰিছোঁ তেন্তে তাৰ বাবে মই ক্ষমাও খুজিছোঁ আপোনালোকক বাট মই ভবামতে মোৰ একো ভুল নাই আৰু এটা কথা গাইজ আপোনালোকে ইয়াতে আৰু এটা বস্তু এড কৰিব পাৰে এখন নিউজ পেপাৰ বহল নিউজ পেপাৰ মানে জাষ্ট এখিলা আৰু গোটেই নিউজ পেপাৰখন নহয় আৰু এখন জাপি মেলি সৰুকৈ জাপি মেলি ল'ব পাৰে কাৰণ এনেকুৱা কিছুমান চিটুৱেশ্যন আহি যাব পাৰে আপোনাৰ বহিবলৈ কাৰণে মেলিবলৈ কাৰণে দিগদাৰ হ'ব পাৰে চ' মানে আপুনি যাতে মানে এনেকুৱা পৰিস্থিতিত আপুনি সেইখন পাৰি মেলি আপুনি বহিব পাৰে সেইটো কাৰণে ল'ব লাগে তো গাইজ আজিৰ ভিডিঅ'টো ইমানেই আছিলে আপোনালোকক মই এইখিনি কথা কম বুলিয়েই মৰ্ণিঙতে ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ আৰু তো গাইজ আজি মোৰ ভিডিঅ'টো চাই আপোনালোকক কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ কিন্তু একদম পাহৰি নাযাব আৰু মই ভাবোঁ আমাৰ মহিলাসকলৰ কাৰণে এইটো ভিডিঅ' একদম ইম্পৰ্টেণ্ট হয় আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু যদি মোৰ পাছত আৰু ইম্পৰ্টেণ্ট কিবা বস্তু ল'বলগীয়া মোৰ ফালৰ পৰা থাকি গৈছে তেন্তে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি মোৰ কিবা ভুল হৈছে সেইটোও কমেণ্ট কৰি জনাব মই বেয়া নাপাওঁ তো গাইজ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পালে বুলি আশা কৰিছোঁ আৰু যদি মোৰ চেনেলটোত কোনোবা নতুন কৈছে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডত থকা বেল আইকনটো দবাই অল বুটামটো ক্লিক কৰি দিব যাতে মই এনেদৰে মানে ভাল ভাল ভিডিঅ'বোৰ আপোনালোকৰ আগলৈ অতি সোনকালে পায় চ' ন'টিফিকেশ্যনৰ অল বুটামটো দবাবলৈ একদম পাহৰি নাযাব তো গাইজ আজিলৈ ইমানতে সামৰোঁ যিহেতু ডিউটিৰ পৰা আহিছোঁ ভাত চাত খোৱা নাই ভোক লাগি আছে আপোনালোকৰ ভিডিঅ'টো আগবঢ়াই লওঁ বুলি আৰু গাইজ ভিডিঅ'টো চাই সকলোৱে ভাল পালে বুলি বহুত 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 বেছি আশা কৰিছোঁ আজিলৈ তেন্তে ইমানতে সামৰিছোঁ নেক্সট ভিডিঅ'ত সকলোকে লগ পাম বুলি আশা কৰিছোঁ তেন্তে আহোঁ বাই বাই।